Ali Sayaros ta 11ta bajar bitor ghorot ene he has been under medical observation and supervision even after he got discharged ghorop loi jetia gol tete etia kali tar doctor janale ki okon restless hoisil aru altered sensorium hoisil ekhane ami immediately amar icu lo shift korilu in icu we have doctors have seen him, the team of doctors have seen, and there is carbon dioxide retention. It is technical term hetu hoy ar ekane restlessness to hoisil. So now what we have done is he is on NIV, non invasive ventilation, on 50% FiO2. 50% pa aji etia bhal khobor etu je FiO2 has come down to 40%, and he is maintaining saturation of 96 to 98%. মানে যেটো কথা বর্তমান মানে মানে হেৰি হৈ আছে যে তেওঁ মানে তেওঁ বৰ্তমান সুস্থিৰ নহয় সেই সন্দৰ্ভত কি যে বৰ্তমান তেওঁ এতিয়া অলৱেজ হি ইজ সিৰিয়াস বাট হি ইজ হেমোডাইনামিকলি ষ্টেবল স্যাচুৰেশ্যন কন্ট্ৰলত আছে ইলেক্ট্ৰোলাইটছ মোৰ অৰ লেছ নৰ্মেল আছে আৰু ফিউ পেৰামিটাৰ্ছ লাইক এমনিয়া অকণমান বাঢ়ি আছে দেট ইজ বিকজ অফ কাৰ্বন ডাইঅক্সাইড কাৰ্বন ডাইঅক্সাইডটো আছে বডিত বেছিকৈ চ' সেইখিনি যদি কণ্ট্ৰলত আহে উই এক্সপেক্ট হিম টু বি ফাইন ভেৰি চুন বৰ্তমান সময়ছোৱাত বৰ্তমান তেওঁৰ ভাৱ বিনিময় পাৰিছে নে নাই মানুহৰ সৈতে তেখেতে চব আমি মাতিলে চকুত মেলি পেলাই চাই জীৱা ওলাব ক'লে দেখাই আদাৰৱাইজ হি ইজ ৰেচপণ্ডিং টু কমাণ্ড আমাৰ যোনটো জি চি এছ স্কেলত থাকে জি চি এছ স্কেলত হি ইজ ডুইং ৱেল মানে মাত বোল কৰিব পৰা নাই কিন্তু তেওঁ মানে মানে হেৰি কৰিছে ৰেচপঞ্চটো দিছে মাত বোল কৰিব পৰা নাই বুলিও আমি নকওঁ কথা যি সুধো কয়তো আৰু আদাৰৱাইজ হি ইজ হেমোডাইনামিকলি ষ্টেবল এতিয়া আমি খোৱাৰ কথা ভবা নাই এতিয়া দৰকাৰ পৰিলে আমি ৰাইল ষ্টিউব দি পেলাই ফিডিং কৰোঁ